Hello student. আজি মই ক্লাছ 6ৰ মেথামেটিক্স সিৰিজটো ষ্টাৰ্ট কৰিছোঁ। সকলো প্ৰতিটো উইকেণ্ডত এটা বা দুটাকৈ ভিডিঅ' মই আপলোড কৰিম। তো তোমালোকে ফ'ল' কৰিবা। আজি আমি চেপ্টাৰ 1 ষ্টাৰ্ট কৰিম। অ'কে, লেটছ ষ্টাৰ্ট। চ' চেপ্টাৰ 1 আই থিংক তোমালোকে অলৰেডি দেখিছাই। চেপ্টাৰ 1ত আছে তোমালোকৰ পেটাৰ্ণ ইন মেথামেটিক্স। অ'কে, চ' মই ইয়াৰ টপিকখিনি আউটলাইন কৰি ৰাখি থৈ দিছোঁ। তো ফাৰ্ষ্ট টপিক আহিব তোমাৰ চেপ্টাৰ 1ত পেটাৰ্ণ ইন মেথামেটিক্স। অ'কে, তো ইয়াত আই থিংক তোমালোকৰ ফাৰ্ষ্ট ডাউট আহিব যে পেটাৰ্ণনো কি হয়। অ'কে, পেটাৰ্ণ হ'ল একচুৱেলি এৰেঞ্জমেণ্ট অফ নাম্বাৰছ অৰ any shapes or any object in a specific way that follows a rule. That means তুমি numbers বা কিছুমান suppose for example marbles or some fruits or any object তুমি এনেকৈ সজাবা যে it follows something follows a specific rule. For example, suppose তোমাৰ হাতত 5টা মাৰ্বল আছে। চ' তুমি এটা এনেকৈ এৰেঞ্জ কৰিছে যে প্ৰথমতে এটা, তাৰপিছত তুমি এনেকৈ দিছা, তাৰপিছত তুমি 2 3 অ'কে এনেকৈ। চ' ইয়াৰ পেটাৰ্ণটো তোমালোকে আইডেণ্টিফাই কৰিব পাৰিবা যে প্ৰতিটো লাইনত ইফ ইউ গ' ফ্ৰম টপ টু বটম, প্ৰতিটো লাইনত এটা এটাকৈ মাৰ্বল বাঢ়ি গৈছে, মানে এটা দুটা তিনিটা। চ' এই এৰেঞ্জমেণ্টটো কয় এটা পেটাৰ্ণ। চ' ইয়াত স্পেচিফিক ৰুল কি ৰুল ফ'ল' হৈছে, প্ৰতিটো লাইনত ইয়াৰ প্ৰিভিয়াছ লাইনটোতকৈ এটা বেছি মাৰ্বল আছে। অ'কে, চিমিলাৰলি আৰু এটা এক্সাম্পল যদি তোমালোকে চাব যোৱা, ফ্লাৱাৰ্ছ। চ' তোমাৰ নেচাৰত যিবিলাক ফ্লাৱাৰ্ছ থাকিব, ফৰ এক্সাম্পল লটাছৰ তুমি যদি চোৱা, লটাছৰ আৰ্কিটেকচাৰটো যদি আউটলাইন কৰি দিয়া তেনেকৈ এনেকৈ দেখিবা, তুমি এনেকুৱা দেখিবা। অ'কে, চ' ইয়াতে তোমাৰ ফাৰ্ষ্ট একেবাৰে ভিতৰত তোমাৰ এটা বা দুটা পাত থাকিব, লিভছ, বেচিকেলি লিভছ থাকিব। নেক্সট তোমাৰ 4টা 5টা লিভছ থাকিব। এই গোটেই লিভছখিনি এটা চাৰ্কল ফৰ্ম কৰে হা। চ' প্ৰতিটো এনেকৈ ভিতৰৰ পৰা যেতিয়া আউটাৰ চাইডলৈকে আহি থাকিবা, তেতিয়া দেখিবা যে এটাৰ পিছত এটা ডাঙৰ চাৰ্কল ফৰ্ম হৈ গৈ আছে। চ' এই পেটাৰ্ণটো ইয়াতে এটা পেটাৰ্ণ ফৰ্ম হৈছে। চ' কাৰেণ্ট চাৰ্কল এটা যদি চোৱা, এইটো চাৰ্কল তুমি বৰ্তমান থিয় দিছা বা লৈছা, তো এই চাৰ্কলটো প্ৰিভিয়াছ চাৰ্কল দুটাতকৈ চাৰ্কল দুটাৰ এডিশ্যন কৰি যিমান ডাঙৰ হ'ব সিমান তাৰ ইকুৱেল হ'ব বেচিকেলি। চ' দিছ ইজ 3 2 1. So next it will be your 5. Okay, so this third circle is the summation of your first two. Okay, this circle and this circle. Okay, so তেনেকৈ নেচাৰতো তুমি কিছুমান পেটাৰ্ণ দেখিবলৈ পাবা। অ'কে, তো তাকে পেটাৰ্ণ বুলি কয়। চ' ছামাৰাইজ কৰিব গ'লে পেটাৰ্ণ কি হয়? পেটাৰ্ণ হ'ল এৰেঞ্জমেণ্ট অফ পেটাৰ্ণ হ'ল তোমাৰ arranging numbers or shapes or objects in such a way that it follows a specific rule. Okay, so আজি আমি প্যাটার্ন ইন নাম্বারস পঢ়িম।
আজি পঢ়িম আমি কি ফাৰ্ষ্ট টপিক পেটাৰ্ণ ইন নাম্বাৰছ অ'কে চ' তোমালোকে মোৰ আউটলাইনখিনি দেখিছা চাগে চ' ফাৰ্ষ্ট আউটলাইনখিনি যদি চোৱা আমাৰ আউটলাইনটো কেনেকৈ চেপ্টাৰ কেনেকৈ কভাৰ কৰিম আমি ফাৰ্ষ্ট আমি পেটাৰ্ণ ইন নাম্বাৰছ পঢ়িম তাত নাম্বাৰছ গৈ আমি এটা ৱৰ্ড শিকিম নাম্বাৰ থিউৰি ত' নাম্বাৰ থিউৰি কি হয় তাৰপিছত পেটাৰ্ণ আমি ক'ত ক'ত বিচাৰিম নাম্বাৰ ছিকুৱেঞ্চত বিচাৰিম চ' বিভিন্ন ধৰণৰ নাম্বাৰ ছিকুৱেঞ্চ আমাৰ অলৰেডি এক্সিষ্টিং নাম্বাৰ ছিকুৱেঞ্চ আছে অড ইভেন ট্ৰাইংগুলাৰ স্কুৱেৰ কিউবছ অ'কে চ' আমি প্ৰতিটো নাম্বাৰ ছিকুৱেঞ্চতে আমি এটা পেটাৰ্ণ দেখিম আৰু সেই পেটাৰ্ণটো মই তোমালোকক এক্সপ্লেইন কৰিম অ'কে লগতে এইটো এক্সপ্লেইন কৰিব ট্ৰাই কৰিম যে অড ইভেন ট্ৰাইংগুলাৰ স্কুৱেৰ কিউবছ এইবিলাক নাম্বাৰ ছিৰিজ কিনো হয় ইয়াৰ ইউজ কি আগলৈকে ইয়াত ক'ত তোমালোকে ইউজ কৰিব পাৰিবা সেইবিলাকো আমি ভালকৈ ডিছকাছ কৰিম অ'কে চ' বেচিকেলি আমাৰ এই লেকচাৰ চিৰিজটোত তোমালোকে এটা বস্তু শিকিবলৈ পাবা আমি যে টপিকবিলাক পঢ়ি আছোঁ কেৱল এক্সামৰ কাৰণেই নহয় অ'কে এক্সামৰ কাৰণেতো তোমালোকে বহুত চ'ৰ্চ পাই যাবা বাট ফান কেতিয়া হ'ব যেতিয়া তুমি এইটো বুজিবলৈ পাবা যে কিয় পঢ়ি আছা একচুৱেলি ইয়াৰ ৰিয়েল লাইফত ইউজ কেছ কি হয় অ'কে চ' এতিয়া আমি ফাৰ্ষ্ট আমি শিকিম যে নাম্বাৰ থিউৰিনো কি হয় অ'কে নাম্বাৰ থিউৰি চ' পেটাৰ্ণ যেতিয়া পঢ়িবলৈ যাবা পেটাৰ্ণ নাম্বাৰছৰ যেতিয়া পেটাৰ্ণ পঢ়িব যাবা তেতিয়া ফাৰ্ষ্ট তোমালোকে এটা বস্তু পাবা হোল নাম্বাৰছ মানে হোল নাম্বাৰছ মানে তোমাৰ জিৰ'ৰ পৰা ষ্টাৰ্ট কৰি ইনফিনিটিলৈ 1 2 3 4 5 6 etc অ'কে তো এই হোল নাম্বাৰছৰ যিবিলাক পেটাৰ্ণ হোল হোল নাম্বাৰছ অ'কে ইয়াতে সেই গাত বা হোল নহয় দেই হোল নাম্বাৰছ চ' হোল নাম্বাৰছৰ যিটো পেটাৰ্ণ ষ্টাডি কৰে মেথামেটিক্সৰ বিভিন্ন ধৰণৰ ডিভিজন আছে মানে বিভিন্ন ধৰণৰ ডিপাৰ্টমেণ্ট পাবা আগলৈকে গৈ ছেকশ্যন অফ মেথামেটিক্স চ' যিটো মেথামেটিক্সৰ যিটো ডিভিজনে এইটো ষ্টাডি কৰে ন যিটো ছেকশ্যনে তোমাৰ হোল নাম্বাৰছৰ পেটাৰ্ণ ষ্টাডি কৰে সেইটোক কয় নাম্বাৰ থিয়ৰী অ'কে চ' ইয়াত মই লিখিও দিছোঁ নাম্বাৰ থিয়ৰী কি হয় that section of mathematics which studies pattern of sorry code okay কাটি দিয়া pattern of whole numbers okay এইটোক কয় নাম্বাৰ থিয়ৰী okay এতিয়া আমি নেক্সট নাম্বাৰ থিয়ৰী হৈ গ'ল নাম্বাৰ থিয়ৰী ডেফিনেশ্যন শিকিলা এতিয়া আমি পঢ়িম নাম্বাৰ সিকুৱেঞ্চ okay নাম্বাৰ সিকুৱেঞ্চেছ মানে আমি মাল্টিপল নাম্বাৰ সিকুৱেঞ্চ পঢ়িম চ'
তোমালোকে বুকতো চাই ল'বা মই ইম্পৰ্টেণ্ট সিকুৱেন্সবিলাক আউটলাইন কৰি দিছোঁ ইয়াতে ফাৰ্ষ্ট নম্বৰ সিকুৱেন্স ইজ অড numbers okay odd numbers বিলাক কোনবিলাক 1 3 5 7 okay 9 11 13 and so on yeah first question why it is called odd why it is called odd number right odd number can you think of it okay so odd number বুলি কিয় কয় যিবিলাক নাম্বাৰ যদি দুটা মানুহৰ মাজত or যিবিলাক নাম্বাৰ আমাৰ দুইৰে divisible নহয় okay দুইৰে directly divisible নহয় you cannot divide by 2 divisible নহয় not divisible by 2 সেইবিলাক odd number বুলি কয় এটো হল mathematical definition now real life কি বুজিবা এটোৰ real life যদি বুজিব লাগে কি বুজিম আমি ইয়াৰ real life odd numbers মানে suppose তোমাৰ হাতত you have 5 apples okay 1 2 3 4 5 okay now you and your friend or girlfriend want to divide it equally is it possible no right okay here you might think তোমালোকে ভাবিব পাৰা দুটা দুটা লৈ লওঁ আৰু এটা দুভাগ কৰি দিওঁ so তেনেকে নহয় মানে বেসিক্যালি ইয়াৰ এক্সাম্পলটো যে তুমি কমপ্লিট এপেলটো এটা এটাকৈ ভগাব লাগিব সো পাঁচটা তোমাৰ অড নাম্বাৰ বুজিবলৈ কি হ'ব সাপোজ তোমাৰ 5 এটা অড নাম্বাৰ ন পাঁচটা এপল যদি তুমি লোৱা তাক তুমি ইকুৱেলি ভগাব নোৱাৰা এটা তোমাৰ ৰৈ যাব ইকুৱেলি দুটা দুটাকৈ ভগালে এটা ৰৈ যাব ওকে সেই এটা মানে যেটো এক্সট্ৰা থাকি গল ন তো অড নাম্বাৰ সদায় এটা এক্সট্ৰা থাকি যাব সেই কাৰণে অড ফৰ এক্সাম্পল 3 you have 3 marbles also so you cannot divide equally suppose this is your divider you cannot divide them equally one will have 2 one will have 1 okay so this is the concept of odd numbers now next sequence of numbers is even numbers so even numbers are 2 4 6 8 10 12 etc okay so even numbers means basically even it means equal okay so mathematically you can say any numbers that is divisible by 2 for example 2 divided by 2 it is possible 1 times 4 divided by 2 2 so directly divisible so this mathematically you can say the definition is any number that is divisible by 2 directly divisible by 2 that is there will be no remainder okay I hope you all know that part okay how to divide a number by any number so if you divide by 2 there shall not be any remainder remainder to tomar 0 থাকিব
ৰিমাইণ্ডাৰ 0 থাকিব। তো তেনেকুৱা নাম্বাৰবিলাক আমি ইভেন নাম্বাৰ বুলি কওঁ। চ' ইয়াক যদি তুমি এক্সাম্পলেৰে চাব যোৱা, ছাপ'জ চ' 1 অভাৰত তোমালোকে জানা 6টা বল থাকে, ছবাৰ বলটো কৰিব লাগে বেচিকেলি। চ' ৰিহানে যদি 3টা বল খেলে, কৌশিকে 3টা বল খেলিব, ঠিক আছে। চ' বেচিকেলি you are dividing the number of balls to both of them equally, so you can divide them equally. Similarly, you have 4 marbles. Okay, 4 marbles, you can divide them equally, 2 okay, দুটা কৈ divide কৰিব পাৰিবা। So তেনেকে any even numbers you can divide any even amount of things, even amount of objects, marbles, balls, apples, any fruits. If it is a even number, you can divide them equally between 2 people. Okay, remember, between 2 people. So that is called even numbers. Okay. Okay, next আমাৰ আহিব triangular numbers. Triangular. এইটো অলপ ক্ৰিটিকেল হয়, ভালকৈ মন দি শুনিবা। Okay, triangular numbers মানে তোমাৰ যিবিলাক triangular number থাকিব, মানে for example আমাৰ triangular number 1, then 3, then 6, then you have 10, তাৰপিছত তোমাৰ 15, etc. Triangular মানে কি বুজা? Triangle মানে বুজা ন? Triangle মানে হৈছে এনেকুৱা shape যিটো আমাৰ 3টা কোণ থাকিব, 3 vertices. You will have 3 vertices, and if you connect them, it forms a triangle. Okay. Now, these triangular numbers, that what does it mean? এইটো কি mean কৰে যে তোমাৰ if you represent them via dots, okay, then you can arrange those number of dots in such a way that it forms a equilateral triangle. লিখি দিছো, if you represent a triangular number using dots, then that number of dots that number of dots can form a equilateral triangle. ইয়াতে মই কৈ দিম equilateral triangle মানে কি হয়। মানে ইয়াতে মই বেসিক্যালি কি লিখিছো, you can represent a triangular number, ইয়াতে নাম্বাৰটো ৰৈ গৈছে, triangular number using dots. That number of dots shall be equal to that number. For example, you have for example 6. Okay, 6 is your a triangular number. Then you can represent 6 number of dots in such a way that it form a triangle, and each side of the triangle will have equal number of dots. Okay. Okay, might sound a little bit complicated. Let me start over. 1, 3, 6, 10, 15. Okay, so 3 to triangular number. So আমি যদি 3টা dots লৈ লওঁ, তো এনেকে it forms a triangle. Next আমাৰ 6 is a triangular number. So আমি যদি 6টা dots লৈ লওঁ এনেকে, it forms a shape of a triangle, right? This is a shape of triangle. One triangle. This is your another triangle. Connection বিলাক অলপ বেকা বেকি হৈছে, মানে I hope বুজিছে আৰু, মানে এইটো 1 2 3 right, 1 2 3. Now এইটো side চোৱা তুমি, 1 2
3 এইটো ইয়াতে আহিব নেক্সট এইটো সাইড চোৱা 1 2 3 ওকে সো প্ৰতিটো সাইডছত তোমাৰ তিনিটাকৈ ডটছ পৰি গৈছে মানে সো ইট ইজ ফৰ্মিং এ ট্ৰায়াংগল ওকে ইকুইলেটাৰেল কিয় প্ৰতিটো সাইডত তিনিটাকৈ ডটছ আহি গৈছে মানে ইকুৱেল লেন্থৰ হ'ব আৰু ইয়াৰ এটা স্পেচিফিক পেটাৰ্ণ তুমি অবজাৰ্ভ কৰিবা এটা ট্ৰায়াংগুলাৰ নাম্বাৰ ইয়াৰ প্ৰিভিয়াছ ট্ৰায়াংগুলাৰ নাম্বাৰটো অলৰেডি ইয়াত ইনক্লুডেড থাকিব আৰু ইয়াক ফৰ্ম কৰিবৰ কাৰণে যিটো প্ৰিভিয়াছ ট্ৰায়াংগুলাৰ নাম্বাৰ থাকিব তাৰ তলত নাম্বাৰ অফ এই ডটছবিলাক যদি বহুৱাই দিয়া মানে কিমানটা ডটছ বহাব লাগিব প্ৰিভিয়াছ নাম্বাৰটোত যদি তোমাৰ লাষ্ট ৰ'টো কিমান আছে এইটো যদি এটা লাইন বুলি ধৰো বা ৰ' বুলি কওঁ আমি লাষ্ট ৰ'ত তোমাৰ দুটা ডটছ আছিলে তো 6 ট্ৰায়াংগুলাৰ নাম্বাৰটো ফৰ্ম কৰোঁতে আমাৰ তিনিটা আহিছে ওকে তিনি তাৰমানে এইটো তিনি আছিলে তিনিৰ তলত আকৌ মই ইয়াত দুটা শেষ হৈছে ন তো তিনিটা যদি এনেকে ডটছ বহাই দিওঁ তো নেক্সট ট্ৰায়াংগুলাৰ নাম্বাৰটো ফৰ্ম হৈছে 6 নেক্সট তোমাৰ 10 ট্ৰায়াংগুলাৰ নাম্বাৰ 10 চ' মই যদি এনেকে ইয়াৰ তলত চাৰিটা ডটছ বহুৱাই দিওঁ তো নেক্সট তোমাৰ ট্ৰায়াংগুলাৰ নাম্বাৰটো ফৰ্ম হ'ব ইয়াৰ শ্বেপটো বেচিকেলি এনেকুৱা হ'ব ওকে কিতাপত শ্বেপছখিনি ভালকে দিয়া আছে ভালকে তাত চাই ল'বা মানে ইয়াত শ্বেপছবিলাক আগতে ভাল হোৱা নাই ওকে চ' এইখিনি মানে ট্ৰায়াংগুলাৰ নাম্বাৰ হয় এইখিনি নাম্বাৰক ট্ৰায়াংগুলাৰ নাম্বাৰ বুলি কয় আৰু ইয়াৰ এপ্লিকেশ্যনখিনি ক'ত ইউজ হয় সেইটো বহুত ইণ্টাৰেষ্টিং হয় দেই যদি আমি চাব যাওঁ মানে ইয়াৰ এপ্লিকেশ্যন ক'ত আছে এপ্লিকেশ্যন মানে ইয়াৰ ৰিয়েল লাইফত বা কি ৰিয়েল লাইফত বা ডেইলি লাইফত ক'ত আমি ব্যৱহাৰ কৰিব পাৰোঁ মানে কি কোনবিলাক প্ৰব্লেম আমি চল্ভ কৰিব পাৰোঁ ট্ৰায়াংগুলাৰ নাম্বাৰৰ থিয়ৰি ইউজ কৰি এতিয়া ট্ৰায়াংগুলাৰ নাম্বাৰ এটা যদি আমি টি এন বুলি কওঁ দেই টি এনটো বিচাৰিবলৈ এটা মানে সহজ ফৰ্মুলা আছে টি এন ইজ ইকুৱেল টু কে summation of k is equal to 1 to n summation of k মানে এই ফৰ্মুলাটো মই এক্সপ্লেইন কৰিছোঁ অলপ I don't know এইটো তোমালোকৰ চিলেবাছত আছে নে নাই জাষ্ট ইন ফিউচাৰ ৰেফাৰেঞ্চৰ কাৰণে মই দি দিছোঁ হা ইয়াতে যদি ফৰ এক্সাম্পল তোমাক ফ'ৰ্থ নাম্বাৰ ট্ৰায়াংগুলাৰ নাম্বাৰটো জানিব বিচাৰিছে এই এন মানে হ'ল কোনটো নাম্বাৰ কোনটো নাম্বাৰ ট্ৰায়াংগুলাৰ নাম্বাৰ তোমাক লাগে ছাপ'জ ছেকেণ্ড ট্ৰায়াংগুলাৰ মানে নাম্বাৰটো লাগে n is equal to 2 then your tn means t2 ছেকেণ্ড ট্ৰায়াংগুলাৰ নাম্বাৰটো লাগে তোমাক চ' ছেকেণ্ড ট্ৰায়াংগুলাৰ নাম্বাৰ থাকিলে k টো ইয়াত থাকিব k is equal to 1 to 2 লৈকে চ' 1 ৰ পৰা 2 লৈকে যিমানকেইটা আমাৰ নাম্বাৰ আছে সকলোৰে এডিশ্যন কৰিলে যিটো পাবা সেইটোৱে হ'ব তোমাৰ ট্ৰায়াংগুলাৰ নাম্বাৰ চ' 1 ৰ পৰা 2 লৈকে কি আছে 1 প্লাছ 2 চ' ছেকেণ্ড ট্ৰায়াংগুলাৰ নাম্বাৰ তোমাৰ হৈ গৈছে 3 চ' ইয়াতে চোৱা এইটো আমাৰ ফাৰ্ষ্ট এইটো আমাৰ ছেকেণ্ড এইটো আমাৰ থাৰ্ড এইটো আমাৰ ফ'ৰ্থ এইটো ফিফথ এনেকৈ গৈ থাকিব আৰু okay so for example now if you want to see the fifth triangular numbers so n is equal to 5 and t5 t5 will be your k is equal to 1 to 5 summation of k so কেৰ জাগাত আমি এইবিলাক বহাই দিব লাগিব কেৰ ভ্যালু প্ৰথমতে 1 হ'ব এই সামেশনটো মানে গোটেই 1 ৰ পৰা আৰম্ভ কৰি এই ওপৰৰ যেটো সংখ্যা আহিব ন তালৈকে গোটেইখিনি নাম্বাৰৰ যোগফল সামেশন মানে 1 2 3 4 প্লাস 5 তো এইখিনি গোটেই এড কৰি তুমি পাবা 15 সো ফিফথ নাম্বাৰ ট্ৰায়াংগুলাৰ নাম্বাৰ হৈছে তোমাৰ 15 ওকে সো এইখিনি এক্সপ্লেইন কৰাৰ মতলবটো মই কৈ আছো why we need to know this so if we summarize this thing so triangular number can be arranged in a triangular shape okay আৰু tn যদি মোৰ nth triangular number হয় 1 হ'ব পাৰে second হ'ব পাৰে third হ'ব পাৰে তো তাক ৰিপ্ৰেজেন্ট কৰিব পাৰি k summation of k where k
1 to n. Okay. Now ইয়াৰ এপ্লিকেশ্যন তোমালোকৰ আহিব বহুত ইণ্টাৰেষ্টিং হয় তোমালোকে যদি ক্ৰিকেট ফ'ল' কৰা বা ফুটবল ফ'ল' কৰা তাত গ্ৰুপ ষ্টেজৰ যিবিলাক মেটচ হয় গ্ৰুপ ষ্টেজৰ মেটচেছবিলাক বা গেমছবিলাক তুমি দেখিবা কেতিয়াবা দেখিবা 2015ৰ ৱৰ্ল্ড কাপ আছিলে তোমালোকে বহুত সৰু হৈছিলা তাৰপিছত কেতিয়াবা এছিয়া কাপতো দেখিবা তোমালোকে ৰাউণ্ড ৰবিন ৰুল ফ'ল' কৰে তো এনেই আমাৰ জেনেৰেল তোমালোকে চাগে দেখিছা ক্ৰিকেটত গ্ৰুপ এ গ্ৰুপ বি গ্ৰুপ চি গ্ৰুপ ডি ৰাইট তাত দেখিছা যে তোমালোকৰ প্ৰতিটো গ্ৰুপত চাৰিটাকৈ টিম থাকিব দেন প্ৰতিটো গ্ৰুপৰ পৰা যিবিলাকে টপ কৰিব সিহঁতক মানে নেক্সট ৰাউণ্ডলৈকে পঠায় ৰাউণ্ড ৰবিন মানে তোমাৰ আই পি এলতো ফ'ল' হয় হা আই পি এল অলপ বেলেগ হয় একচুৱেলি নট একজেক্টলি ৰাউণ্ড ৰবিন দুটা গেম খেলে ত' ৰাউণ্ড ৰবিনত কি হয় প্ৰতিটো টিমৰ এগেইনষ্টত এটা মেটচ খেলিব একজেক্টলি এটা মেটচ খেলিব চ' ফৰ এক্সাম্পল এতিয়া যদি তোমাৰ এটা টুৰ্ণামেণ্টত ছাপ'জ তোমাৰ 5টা টিম আছে ত' 5টা টিম আছে ধৰা ইণ্ডিয়া আছে বাংলাদেশ আছে পাকিস্তান আছে অষ্ট্ৰেলিয়া আছে আৰু ইংলেণ্ড আছে চ' 5টা টিমে যদি প্ৰতিটো টিমৰ এগেইনষ্টত একজেক্টলি এটা মেটচ খেলে তেতিয়াহ'লে টোটেল নাম্বাৰ অফ গেমছ কিমান হ'ব গ্ৰুপ ষ্টেজত ছাপ'জ তোমাক এইটো কোনো কুৱেশ্যন তোমাক সুধিলে কোনোবাই ত' তাত তুমিতো বাৰ বাৰ এখনকৈ কেলকুলেট কৰি থাকিব নোৱাৰা ত' তুমি তাত মানে ধুনীয়াকে এই যদি ট্ৰাইংগুলাৰ থিয়ৰী পঢ়িছোঁ আমি এই ট্ৰাইংগুলাৰ থিয়ৰীটো নাম্বাৰছৰ থিয়ৰীটো পঢ়ি মানে ইজিলি বহুত কম সময়তে তুমি আনচাৰ দিব পাৰিবা ইয়াৰ আনচাৰটো হ'ল যদি তোমাক 5টা টিম থাকে ন ত' তেতিয়াহ'লে তোমাৰ নাম্বাৰ অফ মেটচেছ ইন গ্ৰুপ ষ্টেজেছ উইল বি T4 তাৰমানে T4 মানে 4 নম্বৰ যিটো তোমাৰ ট্ৰাইংগুলাৰ নাম্বাৰ আছিলে সেইটোৰ সমান হ'ব চ' যদি তোমাৰ n টা টিম থাকে নাম্বাৰ অফ মেটচেছ কিমান হ'ব তেতিয়াহ'লে নাম্বাৰ অফ মেটচেছ উইল বি Tn-1 অ'কে চ' 5টা টিম থাকিলে Tn-1 n ইয়াত কি হ'ব 5 আৰু n-1 কিমান হ'ব 5 - 1 4 অ'কে চ' n is equal to যদি তোমাৰ 5 হয় n-1 হ'ব 4 তো 5টা টিমৰ মাজত খেল হ'ব তোমাৰ T4 is equal to আমি জানো ফৰ্মুলাটো k is equal to 1 to 4 summation of k so 1 2 3 4 তুমি ট্ৰাইংগুলাৰ চিৰিজটো যদি পুৰা মনত থাকে তেতিয়াতো কথাই নাই ফ'ৰ্থ নম্বৰত যিটো আছে সেইটো আনচাৰ মানে তোমাৰ হৈ যাব এইটো 4 7 10 চ' 5টা টিমৰ মাজত টোটেল 10 গেমছ আহিব ঠিক আছে চ' এইটো হ'ল ওৱান অফ দ্য ইউজ অফ ট্ৰাইংগুলাৰ নাম্বাৰ অ'কে চিমিলাৰলি ট্ৰাইংগুলাৰ নাম্বাৰ আৰু এটা ইউজ হ'ল তোমালোকে ছাপ'জ তোমালোকৰ ক্লাছৰুমত 4টা ল'ৰা ষ্টুডেণ্ট আছে 4 ষ্টুডেণ্ট আছে আৰু প্ৰতিটো ষ্টুডেণ্টে ইজনে সিজনৰ লগত এবাৰকৈ হেণ্ডশ্বেক কৰিছে চ' তোমাৰ টোটেল নাম্বাৰ অফ হেণ্ডশ্বেকছ কিমান হ'ব তোমাক যদি কোনোবাই সেইটো কেলকুলেট কৰিব দিয়ে যে ফাইণ্ড দ্য নাম্বাৰ অফ হেণ্ডশ্বেকছ ফাইণ্ড দ্য নাম্বাৰ অফ হেণ্ডশ্বেকছ অ'কে নাম্বাৰ অফ হেণ্ডশ্বেক তো সেইটো কিমান হ'ব সেইটো হ'ব তোমাৰ এইটোও তুমি ট্ৰাইংগুলাৰ নাম্বাৰ থিয়ৰীৰে এনচাৰ দিব পাৰিবা চ' যিমানটা ষ্টুডেণ্ট থাকে তাতকৈ তো 4 means 4 - 1 ফৰ্মুলাটো মনত ৰাখি অলৰেডি মই আগৰ শ্লাইডত আছিলে চ' 3 তো থাৰ্ড নাম্বাৰ ট্ৰাইংগুলাৰটো যিটো নাম্বাৰ আছিলে সেইটো আমাৰ 6 আছিলে চ' 4টা ষ্টুডেণ্টৰ মাজত প্ৰতিটো ষ্টুডেণ্টে যদি ইটছ আদাৰৰ লগত এবাৰ হেণ্ডশ্বেক কৰে তোৰ টোটেল নাম্বাৰ অফ হেণ্ডশ্বেকছ আহিব 6 ঠিক আছে চ' এইখিনি আমাৰ
ট্ৰাইংগুলাৰ নাম্বাৰছৰ ওপৰত আছিলে অ'কে নেক্সট তোমাৰ নাম্বাৰ চিকুৱেঞ্চ আহিব তোমাৰ স্কুৱেৰ 2 sorry 1 4 then 9 then your 16 then your 25 these are the square numbers square number মানে বেসিক্যালি ইয়াৰ 1 স্কুৱেৰ 2 স্কুৱেৰ 3 স্কুৱেৰ এনেকৈ যদি কৰিবলৈ যোৱা যিটো নাম্বাৰ সিকুৱেঞ্চ আহিব সেইটোক আমাৰ স্কুৱেৰ নাম্বাৰ বুলি কয় ইয়াৰ ইণ্টাৰেষ্টিং ইউজ কেছ আহিব তোমাৰ জিঅ'মেট্ৰিত আহিব তোমাৰ যদি জিঅ'মেট্ৰি এটা চোৱা স্কুৱেৰ মানে হ'ল যিটো শ্বেপৰ ছাইডবিলাক থাকিব সেইবিলাকৰ ইকুৱেল লেন্থ হ'ব ফৰ এক্সাম্পল এইটো এটা স্কুৱেৰ হয় ছাইডবিলাকৰ লেন্থ কি হয় 2 2 2 নেক্সট ইয়াতকে যদি বিগাৰ এটা স্কুৱেৰ ড্ৰ কৰা তোমাৰ 3 3 এনেকুৱা হ'ব চ' ইয়াৰ স্কুৱেৰটো জানি থাকিলে কি হ'ব তোমাৰ জনা থাকিলে কি লাভ হ'ব চ' তোমাক যদি কোনোবাই কয় যে এই স্কুৱেৰ এটা যদি তোমাক পেৰিমিটাৰ ফাইন কৰিব দিয়ে বা এৰিয়া কিমান আছে এইটোৰ ভিতৰত এৰিয়াটো ফাইন কৰিব দিয়ে তেতিয়া তুমি ডাইৰেক্টলি আমি জানো যে স্কুৱেৰৰ এৰিয়া হয় তোমাৰ চাইড ওৱান অফ দ্য চাইড এ স্কুৱেৰ চ' এটা চাইডৰ যদি এটা স্কুৱেৰ আছে তোমাৰ এনেকুৱা স্কুৱেৰ এটা আছে যাৰ চাইড এ হয় তেতিয়াহ'লে তাৰ এৰিয়া আহিব এ স্কুৱেৰ অ'কে ত' তোমাৰ স্কুৱেৰৰ এৰিয়া ফাইন কৰিব দিলে কুৱেশ্যন যদি সোধে এক্সামতো তোমাৰ অনলি এটা চাইডৰ লেন্থে দিয়া থাকিব অ'কে এটা চাইডৰ লেন্থে দিয়া থাকিব ত' ফৰ এক্সাম্পল এনেকুৱা এটা চাইড স্কুৱেৰ দিয়া থাকিব তোমাক সুধিব যে ইয়াৰ এৰিয়া কিমান আৰু এটা এ দিয়া আছে এ ইজ ইকুৱেল টু যিমান হয় আৰু ত' ইয়াৰ ফৰ্মুলাটো হ'ব এৰিয়াৰ ফৰ্মুলা হ'ব এ স্কুৱেৰ চ' এ যদি তোমাৰ 2 হয় 2 দেন ইট উইল বি ইয়াৰ 4 2 চেণ্টিমিটাৰ হ'লে 4 চেণ্টিমিটাৰ স্কুৱেৰ অ'কে তেনেকে তোমাৰ ইউজ হ'ব আৰু পেৰিমিটাৰ মানে অভাৰঅল গোটেইকেইটা ছাইডছৰ চামেশ্যন চ' এটা স্কুৱেৰত চাৰিটা ছাইডছ থাকিব ত' পেৰিমিটাৰ আহিব তোমাৰ 4 ইনটু ওৱান অফ দ্য ছাইডছ এ চ' এ যদি তোমাৰ 2 হয় ত' 4 ইনটু 2 that means 8 centimeter okay this is your square অ'কে ত' স্কুৱেৰৰ ফিজিক্সত বহুত ইউজ আছে ইয়াৰ ফিজিক্স তোমালোকে যেতিয়া পঢ়িবা পদাৰ্থ বিজ্ঞান অসমীয়াত কয় চ' ফিজিক্স যেতিয়া পঢ়িবা তাত দেখিবা তুমি কিবা এটা টাৰ্ম আছে কাইনেটিক এনাৰ্জি এইবিলাক তোমালোকৰ চিলেবাছত নাই জাষ্ট মই কিহত ইভেঞ্চুৱেলি এই স্কুৱেৰবিলাক ইউজ হয় তাত তোমালোকে দেখিবা মানে ত' ইয়াত দেখিছা কাইনেটিক এনাৰ্জি ইজ ইকুৱেল টু কাইনেটিক এনাৰ্জি যিটো ফৰ্মুলা থাকিব তাত এটা টাৰ্ম থাকিব ভি স্কুৱেৰ ভেলচিটি স্কুৱেৰ চ' যেতিয়া তোমালোকে মানে গাড়ী চলাবা বা তোমাৰ ৰকেট লঞ্চ কৰে ত' তেতিয়া এইবিলাক ফৰ্মুলা ইউজ কৰিয়ে মানে তোমালোকৰ কিমান বেগত মানে কিমান স্পীডত মানে ৰকেটখন লঞ্চ কৰিব লাগিব ছেটেলাইট এটা লঞ্চ কৰিব লাগিব যাতে it can reach to the destination right so depending on this velocity term and each weight that is another thing just এইটো টাৰ্ম চোৱা স্কুৱেৰ ডিপেণ্ডিং অন দ্য স্কুৱেৰ অ'কে চ' ইয়াৰ পৰা এটা কি বুজিব পৰা যায় ত' ভেলচিটি যদি অলপো চেঞ্জ হয় slight changes in the velocity will lead to massive change in the kinetic energy because it is a square term okay will lead to a massive change in kinetic energy চ' সেইকাৰণে তোমাৰ যেতিয়া ৰকেট লঞ্চ হয় এইবিলাক মানে বহুত প্ৰিচাইজলি কেলকুলেট কৰিব লগা হয় চ' এইবিলাক মানে ফিজিক্সৰ বহুত মানে ইউজ কেছ আছে এইবিলাক স্কুৱেৰ বা কিউবছ আমি পিছলৈকে কিউবছো পঢ়িম ত' কিউবছতো ইউজ আছে ঠিক আছে আৰু এটা ইউজ আছে ছাপ'জ তোমাৰ বুমৰাই বল কৰিছে ৰাইট বুমৰাই যেতিয়া ইমান হাইটৰ পৰা বলটো এৰিব ঠিক আছে এই বলটো এনেকে আহিব দেন এনেকে যায় ৰাইট ত' এই যিখিনি হাইট
কিমান গৈছে এই হাইটটো যদি তুমি কেলকুলেট কৰিব বিচৰা, ইয়াৰ হাতৰ পৰা বলটো ওলাই গৈছে, তো এই হাইটটো যে ইউজ কৰি যদি তুমি কেলকুলেট কৰিব বিচৰা, যে ভাৰ্টিকেল ডিষ্টেঞ্চ বুলি কয় এইটো, ভাৰ্টিকেল ডিছপ্লেচমেণ্ট। চ' কিমানখিনি বলটো গ্ৰাউণ্ডৰ পৰা ওপৰলৈকে গৈছে, সেইটো যিটো কেলকুলেট কৰা ফৰ্মুলা, হাফ অফ জি টি স্কুৱেৰ, এইটো চোৱা, ইয়াতো স্কুৱেৰৰ ইউজ আহিছে। চ' এনেকে স্কুৱেৰবিলাক ইউজ কৰা যাব মানে ফিজিক্সৰ পিছত। অ'কে, তাৰপিছত কম্পিউটাৰ গেমছ তুমি কম্পিউটাৰ চায়েন্স পঢ়িবা ন, কম্পিউটাৰ চায়েন্সত যদি আগলৈকে পঢ়া তোমালোকে দেখিবা তাত যিবিলাক মানে কিছুমান ফৰ্মুলা ইউজ কৰিব, কিবা চৰ্টিং এলগৰিথম, চৰ্টিং মানে এইটো তোমাৰ এৰেঞ্জমেণ্ট, তো তাৰতো মানে তোমাৰ সেইবিলাকৰতো স্কুৱেৰৰ বহুত ইউজ কেছ আছে। আজি নকওঁ আৰু বহুত লম্বা হৈ যাব আৰু মানে কমপ্লেক্সো হয়, তো সেইবিলাক পিছলৈকে শিকিব পাৰিবা মানে। তো আল্টিমেটলি আমি পঢ়ি কিয় আছোঁ বস্তুটোৰ ইম্পৰ্টেঞ্চ তুমি বুজি পাইছা ন, সেইটোৱে। চ' নেক্সট তোমাৰ ইম্পৰ্টেণ্ট চিকুৱেঞ্চ আহিব তোমাৰ কিউবছ, কিউব নম্বৰছ। কিউব নম্বৰছত তোমাৰ আহিব 1, 8, 27, then 81, etc. So this is your 1 cube, this is your 2 cube, 3 cube. Okay. বেচিকেলি কিউবছ মানে সেই নাম্বাৰটো তুমি তিনিবাৰ মাল্টিপ্লাই কৰিছা। Okay. একে নাম্বাৰটোক যদি তুমি তিনিবাৰ মাল্টিপ্লাই কৰা, তো সেইটোৰ কিউব হয়। অ'কে, তো এইবিলাক ফৰ এক্সাম্পল ইয়াতে মোৰ এটা ৰৈ গৈছে, 64 আহিব, 64 আহিব নেক্সট, 4 কিউব, দেন 5 কিউব, 5 কিউব আহিব তোমাৰ 125, etc. 81টো নহয় দেই, 64 and 125. চ' তিনিবাৰ মাল্টিপ্লাই হ'ব ফ'ৰটো, চিমিলাৰলি 5ক তিনিবাৰ মাল্টিপ্লাই কৰিলে সেইটো 5 কিউব কয়। অ'কে, চ' এইবিলাক তোমালোকে মনত ৰাখিব দৰকাৰ আছে, পিছত যেতিয়া তোমালোকে বহুত কমপ্লেক্স মেথামেটিক্স পঢ়িবা বা নেক্সট লেভেল কমপ্লেক্স মেথামেটিক্স পঢ়িবা, তোমালোকৰ আহিব ফাইণ্ড দ্য কিউব ৰুট, অ'কে, অফ 27, ফাইণ্ড দ্য কিউব ৰুট অফ 64, তো তোমালোকে এইবিলাক ডাইৰেক্ট আনচাৰ দিব পাৰিবা। ফাৰ্ষ্ট থিং why you should know the series. Okay, আৰু ইয়াৰ কিউবৰ ইউজ কেছ আহিব তোমাৰ ভলিউম কেলকুলেট কৰোঁতে। অ'কে, ভলিউম, মাল্টিপল ভলিউম ফৰ্মুলা যিবিলাক থাকিব ভলিউম কেলকুলেট কৰিবৰ কাৰণে। ঠিক আছে, এটাটো আমি পঢ়িছোঁ এৰিয়া, নেক্সট আহিব ভলিউম। চ' এৰিয়াটো তোমাৰ থাকে টু ডি বস্তুবিলাকত, মানে 2D যিবিলাক অবজেক্ট থাকিব তাৰ আমি যিটো কেলকুলেট কৰোঁ এৰিয়া কেলকুলেট কৰোঁ, আৰু যিবিলাক 3D বস্তু হ'ব, 3D বস্তুবিলাকৰ আমি 3D অবজেক্টবিলাকৰ ভলিউম কেলকুলেট কৰিব লগা হয়। চ' ইয়াৰ কিউবৰ কনচেপ্টটো, যিটো কিউব নাম্বাৰ চিৰিজ আছে তাৰ কনচেপ্টটো জানাৰ ভেৰি ইম্পৰ্টেঞ্চ কিয়ত আছে, ভেৰি ইম্পৰ্টেণ্ট আছে তোমাৰ কি কয়, চ' তোমালোকে দেখিছা ন এনিমেশ্যন মুভিজ অৰ এনিমেশ্যন কেৰেক্টাৰ্ছ ইউ হেভ চিন ৰাইট, গেমছত দেখিছা ন, সেই গেমছত যে এনিমেটেড কেৰেক্টাৰবিলাক থাকে, সেই কেৰেক্টাৰবিলাকৰ ডিজাইন কৰোঁতে তোমাৰ কিউবৰ কনচেপ্ট থকাটো ভেৰি ভেৰি হাইলি ইম্পৰ্টেণ্ট, বুজিছা ন, ভেৰি ভেৰি হাইলি ভেৰি ইম্পৰ্টেণ্ট। It's highly important that you should have that concept before you go for a game designer. If you want to design games, you want to design animated movies, then any animated character you want to know, you want to design, you should have the concept of cubes. It will be very highly useful in computer science. Okay, so it will be used in computer science very religiously. Okay, that is your all about cubes. Next, your numbers will be your Fibonacci series. Fibonacci series numbers. Okay, Fibonacci series interesting things is, for example, your Fibonacci series will be 1, 2, 3, then 5, then 8, all these numbers. Can you identify the pattern? If you see first and second, you leave it. First number and second number, you leave it. From the third number onwards, you can see hmm, first and your second is fixed. Okay, 0, 1 and 2. Then third number onwards, you can see it is the sum of the previous two number.
3. 3 is equal to 1 plus 2. Then your fourth Fibonacci number is 5. And this is the sum of previous two, right? 2 and 3. If you add 2 and 3, then you will get a 5. Okay. Then next your 8. 8. If 8 is your Fibonacci number next, so it is the summation of these two, 3 plus 5. So can you guess the next Fibonacci number? If you add these two, 5 plus 8, what you will get? 13, right? Okay. So this will be your homework also. Find the other Fibonacci numbers from this series. And interesting thing, the lotus example I gave, right? If you have a lotus flower in your home, you can see these circles follow the Fibonacci structure. Okay, lotus. This is a natural example of Fibonacci series. And also it will be very highly used in computer science. Okay, it will be highly used in art, whatever the artist you can see, right? And that art or painting people do, there it is highly used in Fibonacci series is highly used. Okay. Also, any architecture at your home, you can find some structure they draw in such a way that any design in the wall, usually that uh, there you can see these Fibonacci structures. If you observe carefully, like some structure will be something like this. Okay. Some suppose example, some kind of this kind of structure is there in the wall. So this length, they will give such a way that summation of these two length will be equal to this one. Okay. These are all example of Fibonacci series. Okay. So these are the important number sequences where we can see certain pattern, and it is very useful, and we'll study further. Few more patterns are there. Power of 2. Uh, just I'll finish it quickly. Power of 2 is there. Power of 2. For example, then it will come as if you start from 0, 2 to the power 0 is your 1, 2, 4, 8, 16, and 32. All these numbers. Here it is a very interesting thing. Okay, this power of 2 will be highly used in computer science. Computer science. There, you will find a number representation called binary number representation. Okay, in future when you will be big college guy or maybe a high school itself nowadays I'm not sure. So binary number representation. In binary representation, this power of 2, if you know, it will be very useful, and it is used extensively in computer science. For example, any numbers if you want to convert from binary to decimal, okay, decimal. This is a binary number 1010 representation, and from this if you want to convert to a decimal number, these are the decimal numbers. Okay. If you have doubt about decimal numbers, what is a decimal number, we can explain or discuss in different classes. Uh, we'll see. For now, just know that binary number পৰা যদি decimal লৈকে convert কৰিব লগা হয়, this power of 2 will be used very extensively. And for example, if you want to convert this, so take it here, 0 into 2 to the power 0, 1 into 2 to the power 1, sum it up. Then again 0 into 2 to the square, then again 1 into 2 cube. So it will be starting from 2 to it here power will be 2 to the power 0, 2 to the power 1, to 2 cube, 2, 4, like that. It will go on from right to left. Power will increased. Okay, 0. It will start from 0 and it will go on as long as your number is increasing. So if you sum it up, you will get 10. Okay. So I'll just clear it out and show you clearly. 1 0 1 0, 0 into 2 to the power 0, sum 1 into 2 to the power 1 plus sign less spaces
1 0 1 0, 0 into 2 to the power 0, 1 into 2 to the power 1 plus 0 into 2 to the power 0. Sorry, this will be your square. It will keep on increasing. Then 1 into 2 cube. So if we add, this will be 8. This will be, since you are multiplying by 0, it will be 0. Then this is 2. Then again multiplying by 0, this will be 0. So you will get 10. So this is how it will be used. And programmer, whenever they are programming, and they because computer understand only binary numbers, they will use it extensively. Okay. আহ, যদি চিম্পল তুমি এটা প্ৰগ্ৰাম লিখা যে কম্পিউটাৰ চায়েন্সত যেতিয়া আগলৈকে গৈ প্ৰগ্ৰাম লিখিবা কনভাৰ্ট কৰিব বিচাৰিবা ডেচিমেললৈকে, ডেচিমেলৰ পৰা বাইনাৰীলৈকে বা বাইনাৰীৰ পৰা ডেচিমেললৈকে, এই টুজ পাৱাৰ ইউজ হ'ব। অ'কে, জাষ্ট মই এটা এক্সাম্পল দিলোঁ, টুজ পাৱাৰ ক'ত ইউজ হ'ব। অ'কে, ফৰ ফিউচাৰ ৰেফাৰেঞ্চ। Then power of 3, next number sequence will be your power of 3. So here 3 per 0 1, 3 square is your 9, then 3 cube will be your 27, 3 to the 4 will be your 81. Okay, these are the numbers of, these are this pattern or this sequence is called power of 3. Okay. uh, Okay, then next আহিব তোমাৰ ইয়াৰ ভিজুৱেল ৰিপ্ৰেজেণ্টেশ্যন এইবিলাক নাম্বাৰবিলাকৰ। তোমালোকে বুকখন চালে দেখিবা, মই সেইটো এক্সপ্লেইন নকৰোঁ, ভেৰি চেল্ফ এক্সপ্লেনেটৰী হয়। অলপ চালেই তোমালোকে বুজিবা, আৰু যদি কিবা ডাউট থাকে তোমালোকে মোক সুধিব পাৰা। অ'কে, আৰু নেক্সট ক্লাছত আমি কি কৰিম, ইয়াৰ নেক্সট চেপ্টাৰত যিবিলাক কুৱেশ্যন আছে বুকখনত, সেই কুৱেশ্যনকেইটা কৰিবলৈ ট্ৰাই কৰিম। তোমালোকে নিজে কৰিবলৈ ট্ৰাই কৰা সাধ্যহতে। যদি নোৱাৰা, নেক্সট ক্লাছত আমি ফাৰ্ষ্ট, বিফৰ ষ্টাৰ্টিং দ্য নেক্সট টপিক, উইল ডিছকাছ দ্য কুৱেশ্যনছ। অ'কে, এণ্ড নেক্সট উইল মুভ ফৰৱাৰ্ডছ। অ'কে, হোপফুলি তোমালোকে বুজি পাইছা, আৰু যদি মোৰ বেছি স্পীডত গৈছোঁ কমেণ্টত তোমালোকে জনাবা, আৰু অলপ শ্ল' কৰিবলৈ চেষ্টা কৰিম, বা তোমালোকে নিজেও স্পীডটো শ্ল' কৰি চাব পাৰিবা। আৰু হোৱাটছএপৰ নাম্বাৰটো হ'ল 7980610537। অ'কে, এনি ডাউট তোমালোকে হোৱাটছএপত মেছেজ কৰিবা। অ'কে, আইল ট্ৰাই টু গিভ ইউ দ্য আনচাৰ্ছ। থেংক ইউ।